নমস্কাৰ মই অৰিন্দম বুঢ়াগোহাঁই আৰম্ভ কৰিছো প্ৰাগ ফোকাস বিহু গুচি এতিয়া যেন বৰ বৃহৎ পৰিণত হ'ল কিন্তু কিয় কোভিডে প্ৰায় দুটাকৈ বছৰ মানুহক গৃহবন্দী কৰি ৰখাৰ লগতে সকলো উৎসৱ অনুষ্ঠানৰ আনন্দৰ পৰা বঞ্চিত কৰি ৰাখিছিল এই স্থবিৰতাৰ পাছত এইবাৰ বৰ উলহ মালহেৰে পালন কৰা হৈছে জাতীয় জীৱনৰ প্ৰাণস্পন্দন প্ৰভৃতিস্বৰূপ ৰঙালী বিহু পথাৰ চোতাল পাৰ হৈ আহি বিহুৱে এতিয়া মঞ্চত ভৰি দিছে যদিও ইয়াৰ আনন্দ আৰু আন্তৰিকতা ম্লান হোৱা নাই স্বকীয়তা বজাই ৰাখি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ পালন কৰা হৈছে বিহু কিন্তু এতিয়া একাংশ লোকৰ অবিবেচকতা আৰু দায়িত্বহীন অসামাজিক আচৰণৰ বাবে বিহু এতিয়া বৰ বৃহৎ পৰিণত হোৱাৰ উপক্ৰম ঘটিছে শেহতীয়াকৈ বিভিন্ন বিহু অনুষ্ঠানৰ পৰা অপ্ৰীতিকৰ ঘটনা ঘটাৰ বাতৰি নিয়মীয়াকৈ আহিবলৈ আৰম্ভ কৰিছে বিহুৰ অনুষ্ঠান চাবলৈ গৈ নানা অৰুচিকৰ কামত লিপ্ত হৈছে একাংশ যুৱক ডিজিটেল মাধ্যমত সঘনাই ভাইৰেল হৈ পৰিছে একাংশ যুৱক যুৱতীৰ অসামাজিক কাম কাজৰ দৃশ্যসমূহ বিহু চাবলৈ গৈ অৰ্ধ উলংগ হৈ বোকাই পানীয়ে লেটিপেটি হৈ নৃত্য কৰা চকী ভাঙি বীৰত্ব দেখুওৱা কাজিয়া পেচাল কৰাৰ দৰে ঘটনা এতিয়া সন্ধালনি হৈ পৰিছে উজনিৰ পৰা নামনিলৈ বিভিন্ন স্থানত এনে ঘটনা সংঘটিত হৈছে কেইটামান উদাহৰণ দিলেই এই অবাঞ্ছিত পৰিস্থিতি দৰ্শকসকলৰ বাবে অধিক বোধগম্য হ'ব একেবাৰে শেহতীয়া উদাহৰণ হৈছে মাজুলী মাজুলীৰ এখন বিহু মঞ্চত জনপ্ৰিয় গায়ক দীক্ষুৱে পৰিৱেশন কৰিছিল অনুষ্ঠান গায়কগৰাকীয়ে মঞ্চত ইটোৰ পাছত সিটো জনপ্ৰিয় গীত গাই যোৱাৰ সময়তে মঞ্চৰ সন্মুখত দৰ্শকৰ মাজৰ একাংশই আৰম্ভ কৰি দিলে মাৰপিট পৰিস্থিতি ইমানেই অৱনতি ঘটিল যে সাধাৰণ দৰ্শক আধাতে ঘৰমুৱা হ'বলগীয়া হ'ল গোলাঘাটতো অনুৰূপ ঘটনাই ঘটিল বিহু মঞ্চত জুবিন গাৰ্গে আকৰ্ষণীয় অনুষ্ঠান পৰিৱেশন কৰি থকাৰ সময়তে মঞ্চৰ সন্মুখত একাংশ দৰ্শকৰ বোকা ভাওনা আৰম্ভ কৰি দিলে বোকাই পানীয়ে লুতুৰি পুতুৰি হৈ এক বিভৎস পৰিৱেশৰ সৃষ্টি কৰিলে একাংশই এনে পৰিস্থিতি সাধাৰণ দৰ্শকৰ বাবে উপভোগ্য হৈ নাথাকিল অনুষ্ঠানটো আন এখন মঞ্চত জুবিন গাৰ্গে গীত গাই থকাৰ সময়ত এজন উন্মাদপ্ৰায় লোকে সাপৰ পোৱালি এটা ধৰি তাণ্ডৱ নৃত্য দিয়া সাপটো চেলেকিনি ভিডিঅ' প্ৰস্তুত কৰাৰ দৰে অভাৱনীয় ঘটনাও সংঘটিত হ'ল এনেবোৰ লোকে সংস্কৃতিৰ মূল কি বুজি পাব সেয়া নকলে উচলে কেৱল এয়াই নহয় বিহু চাই উভতি অহাৰ সময়ত যৌন নিৰ্যাতনৰ বলি হ'বলগীয়া হ'ল যুৱতী কাৰ্বি আংলঙৰ বকলীয়াত বিহু চাই উভতাৰ পথত দলবদ্ধ ধৰ্ষণৰ বলি হ'ল এগৰাকী যুৱতী ক'ৰবাত পাপনৰ অনুষ্ঠানৰ মাজতে দৰ্শক উঠিল গছৰ ওপৰত এনে পৰিস্থিতিয়ে একাংশ লোকৰ মন মানসিকতাকে উদঙাই দিয়া নাইনে সুৰাপান কৰি হিতাহিত জ্ঞানশূন্য হৈ পৰা একাংশ যুৱকে সংস্কৃতি ৰক্ষাৰ এই নীৰৱ আন্দোলনৰ মাজতে এনে অসংস্কৃত আৰু অৰুচিকৰ কাণ্ড সংঘটিত কৰাক লৈ স্বাভাৱিকতে সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ এনে দায়িত্বহীন স্থান কালৰ খতিয়ান নথকা লোকে সংস্কৃতিলৈ কালিবাহে নমাই আনিব বুলি এতিয়া অভিযোগ উঠিছে সাংস্কৃতিক অনুষ্ঠান এটাত ভালদৰে অনুষ্ঠান পৰিৱেশন কৰিম বুলি অহা এগৰাকী শিল্পীৰ বাবেও এনে পৰিস্থিতি মুঠেও আশাপ্ৰদ নহয় এগৰাকী শিল্পীয়ে যিখিনি শ্ৰম আৰু সাধনাৰে মঞ্চ এখনত থিয় দিয়ে সেইখিনিৰ প্ৰতি শ্ৰদ্ধাশীল হোৱাটো সকলোৰে কৰ্তব্য সামান্য সাংস্কৃতিক বোধ নথকা সংস্কৃতিৰ প্ৰতি শ্ৰদ্ধাশীল নোহোৱা লোকে এনে সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিবলৈ যোৱাৰ অধিকাৰেই নাই বুলি ক'লেও হয়তো ভুল কৰা নহ'ব এইসকল লোকৰ পৰাই আমি আমাৰ সংস্কৃতিক সংৰক্ষিত কৰিব লাগিব আৰু আমাৰ সুন্দৰ সুষমাময় সংস্কৃতিক গতিপথক বাধাহীন কৰি ৰাখিবলৈ সচেতন লোকসকল অধিক দায়বদ্ধশীল হ'ব লাগিব নহ'লেও বিহুৰ দ্বাৰা সাংস্কৃতিক অনুষ্ঠান অসমীয়াৰ আয়ুসৰেখা বৰ বৃহৎ পৰিণত হ'ব ৰঙালীৰ ৰঙো মৰহিব ভোগালীটো দুৰ্ভোগে পাবলগীয়া হ'ব দৰ্শকসকল আপোনালোকে চাই আছিল প্ৰাগ ডিজিটেলৰ প্ৰাগ ফোকাছ আৰু ইয়াৰ লগে লগে আপোনালোকৰ সন্মুখৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ ধন্যবাদ